একত্ৰিত কৰি আমি এই বিহু দলটি গঠন কৰিছোঁ। আজিৰ পৰা 8 বছৰ ধৰি আমি এই বিহু দলটিৰ লগত জড়িত হৈ আছোঁ। তেওঁলোকক প্ৰতিবছৰে এনেদৰে প্ৰশিক্ষণ প্ৰদান কৰি প্ৰদৰ্শন কৰাওঁ আৰু আমাৰ কেতিয়াবা প্ৰতিযোগিতাতো এওঁলোকে অংশগ্ৰহণ কৰে। য'ত কেৱল তাই গোষ্ঠীৰ কম্পিটিশ্যন হয় তাতো তেওঁলোকে যোগদান কৰে। আৰু এনেদৰে আমি এই বিহু দলটিৰ জৰিয়তে আমাৰ তাই অসমৰ যি লোক সংস্কৃতি সেই লোক সংস্কৃতিক উন্নতিৰ দিশেৰে বিশ্ব দৰবাৰত দিলি প্ৰচেষ্টা চলাইছে। হয়, আমি বিহুখন বিহুৰ প্ৰতি প্ৰশিক্ষণ দি আছোঁ। আমাৰ এই গুমচেং টাই বিহুৰ জৰিয়তে আমাৰ এই অঞ্চলৰ যুৱক যুৱতীসকলক আমি এই বিহুৰ জৰিয়তে আমি এটা মুকলি মঞ্চলৈ যুৱক যুৱতীসকলক উলিয়াই নিয়া প্ৰয়াস কৰা হৈছে। আমাৰ এই বিহুখনৰ জৰিয়তে আমাৰ চহা জীৱনৰ সমাদৰ লাভ কৰিছোঁ। বিশেষকৈ আমাৰ বিহুখনৰ এটা বৈশিষ্ট্য আছে, বিহুখনে আমাৰ এটা সুন্দৰ অসমীয়া সমাজৰ প্ৰতিচ্ছবি দাঙি ধৰিছে। তাঁত বোৱা, ভূঁই ৰোৱা, জাপি নাচ, কাঁহী নাচ ইত্যাদিয়ে বিশেষকৈ ৰাইজৰ সমাদৰ আমি অধিক লাভ আশা ৰাখিছোঁ। এইবাৰ আমি ৰাইজৰ পৰা বিশেষ সঁহাৰি পাবলৈ আমি সক্ষম। Thank you.